আপুনি হজলৈ কেনেকৈ যাব বা আপুনি হজ কৰিবলৈ কি কি প্ৰশিক্ষণৰ প্ৰয়োজন হ'ব চাওক আজিৰ এই বিশেষ প্ৰতিবেদনটি যত দেখা পাব সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ হজ সমিতিৰ অধ্যক্ষ নেকিপুৰ জামান চাহাবক আগন্তুক হজ সম্পৰ্কে কি কি পদক্ষেপ লোৱা হ'ব বা হজক লৈ অসম চৰকাৰৰ সিদ্ধান্তৰ বিষয়ে বিতংকৈ জনালে উত্তৰ পূৰ্বাঞ্চলৰ অধ্যক্ষগৰাকীয়ে যোৱা নিশা তিনিদিনীয়াকৈ ভ্ৰমণ কাৰ্যসূচীৰ অধ্যক্ষগৰাকী মায়ানগৰী মুম্বাইত উপস্থিত হয় আৰু অধ্যক্ষগৰাকীয়ে কেনেদৰে হাতে হাতে ফুলৰ মালা চেলেং ফুলৰ টোপাৰে আদৰণি জনোৱা দেখিবলৈ পোৱা গ'ল হোজাই জিলাৰ বৰবালিৰ দুখীয়াৰ বন্ধু কামাল হুছেইনক কামাল হুছেইনৰ মুম্বাইস্থিত বাসভৱনত ৰাতিৰ আহাৰ গ্ৰহণ কৰি সমগ্ৰ অসমবাসীলৈ সুখৰ বাৰ্তা প্ৰেৰণ কৰিলে হজ সমিতিৰ অধ্যক্ষগৰাকীয়ে চাওক মই বোম্বেলৈ বিশেষ এটা বিষয়বস্তুৰ বাবে ইয়ালৈ আহিবলগীয়া হ'ল যে মই অসম মেঘালয় মিজোৰাম অৰুণাচল প্ৰদেশ ছিকিম এই ৰাজ্যসমূহক লৈ গঠিত চৰকাৰৰ যিখন হজ কমিটি আছে হজ কমিটিৰ এইবাৰ চৰকাৰে পুনৰবাৰ অধ্যক্ষ হিচাপে তেওঁলোকে মোক আকৌ মনোনীত কৰিছে ইয়াত আমাৰ সদস্য হিচাপে শংকৰ বৰুদ্দিন আজমল বিধায়ক করিমুদ্দিন বরভূঞা বিধায়ক রেকিবুদ্দিন আহমেদ তেখেতসকলের লগতে অন্যান্য প্রায় বারোজন সদস্যক লৈ আমার রাজ্যিক হজ কমিটিখন হয় আর এই হজ কমিটির পর আমার যেহেতু আগন্তুক হজর কারণে ইতিমধ্যে আমার যাবতীয় কাম কাজ সমূহ আমি আরম্ভ করছো আমি ইয়ালে আহিছো মই আমার যখন খাদিমুল হুজ্জা যখন আমি খাদিমুল হুজ্জা এপ্লিকেন্ট আছিল প্রায় 70 জন তার ভিতরে আমি 22 জন নির্বাচিত করলো মই বিশেষ এখন কমিটি বনাই দিছিলো যিখন কমিটিত গুৱাহাটী বিশ্ববিদ্যালয় অধ্যাপক ডক্টৰ কামালউদ্দিন আহমেদ কটন মহাবিদ্যালয়ৰ অধ্যাপক তাৰপৰা অসম চৰকাৰৰ সংখ্যালঘু বিভাগৰ উপসচিব আৰু এজন অধিবক্তা আমাৰ তেখেতসকলক লৈ গঠিত এই কমিটিয়ে যিকেইজনক নিৰ্বাচিত কৰিছে সেইসকলে ইয়াতে এটা ট্ৰেইনিং হ'ব দুদিনৰ কাৰণে সেই ট্ৰেইনিঙৰ বাবে আজি আমি ৰাতিপুৱা আহি বোম্বে পাইছোঁ ট্ৰেইনিং 7 তাৰিখ আৰু 8 তাৰিখ দুদিন বোম্বেলৈ আহি বিশেষভাৱে আমাক আৰম্ভণিৰ পৰা আমি অতি আনন্দিত যে কামাল আহমেদে আমাৰ লগত সম্পূৰ্ণভাৱে সহযোগ কৰি তাৰ লগত তেখেতৰ হেৰিতেই উদ্যোগতেই অহাৰ পিছত আমি মাজাৰ শ্বৰীফলৈ গলোঁ মানে হাজী আলি দৰগাহলৈ গলোঁ ইফালে সমগ্ৰ অসমবাসীৰ হৈ কামাল হুছেইনী অধ্যক্ষগৰাকীক সন্মান জনোৱাও পৰিলক্ষিত হৈছে বৰবালি যোৱা কামাল হুছেইনৰ এনে কৰ্মই আগন্তুক দিনত সমগ্ৰ অসমবাসীক আৰু দুখোজ আগুৱাই লৈ যোৱাত সহায় কৰিব বুলি অধ্যক্ষগৰাকীয়ে জানিবলৈ দিয়ে ইফালে কামাল হুছেইনক সংগ দিয়ে অসমৰ বিভিন্ন প্ৰান্তৰ যুৱ ব্যৱসায়ীসকলে তেওঁলোক ক্ৰমে মহম্মদ আজাদ শ্বাহিদুল আলম তাজিম আহমেদ তাহিৰ আহমেদ শাহিন আহমেদ আফজাল চৌধুৰী আমি হঠাৎ বাৰ্তাৰ ফালৰ পৰা সমূহ হজযাত্ৰীক শুভকামনা জ্ঞাপন কৰিছো আপোনাৰ মংগল হওক আপোনাৰ শান্তি বিৰাজমান হওক লগতে অসমবাসীৰ হৈ আৰু দুগুণ উৎসাহেৰে হোজাই যুৱক কামাল হুছেইনে কাম কৰি যাওক তাৰেই কামনা কৰিলো ছাৰ আপুনি মুম্বাই আহিছে মুম্বাই কেনেকুৱা লাগিছে আপোনাৰ চাওক মই বোম্বেলৈ বিশেষ এটা বিষয়বস্তুৰ বাবে ইয়ালৈ আহিবলগীয়া হ'ল যে মই অসম মেঘালয় মিজোৰাম অৰুণাচল প্ৰদেশ ছিকিম এই ৰাজ্যসমূহক লৈ গঠিত চৰকাৰৰ যিখন হজ কমিটি আছে হজ কমিটিৰ এইবাৰ চৰকাৰে পুনৰবাৰ অধ্যক্ষ হিচাপে তেওঁলোকে মোক আকৌ মনোনীত কৰিছে ইয়াত আমাৰ সদস্য হিচাপে শংকৰ বৰুদ্দিন আজমল বিধায়ক করিমুদ্দিন বৰভূঞা বিধায়ক ৰেকিবুদ্দিন আহমেদ তেখেতসকলৰ লগতে অন্যান্য প্ৰায় 12 জন সদস্যক লৈ আমাৰ ৰাজ্যিক হজ কমিটিখন হয় আৰু এই হজ কমিটিৰ পৰা আমাৰ যিহেতু আগন্তুক হজৰ কাৰণে ইতিমধ্যে আমাৰ যাৱতীয় কাম কাজসমূহ আমি আৰম্ভ কৰিছো আমি ইয়ালৈ আহিছো মই আমাৰ যিসকল খাদিমুল হুজ্জা যিসকলে আমি খাদিমুল হুজ্জা এপ্লিকেণ্ট আছিল প্ৰায় 70 জন তাৰ ভিতৰত আমি 22 জন নিৰ্বাচিত কৰিলো মই বিশেষ এখন কমিটি বনাই দিছিলো যিখন কমিটিত গুৱাহাটী বিশ্ববিদ্যালয় অধ্যাপক ডক্টৰ কামালউদ্দিন আহমেদ কটন মহাবিদ্যালয়ৰ অধ্যাপক তাৰপৰা অসম চৰকাৰৰ সংখ্যালঘু বিভাগৰ উপসচিব আৰু এজন অধিবক্তা আমাৰ তেখেতসকলক লৈ গঠিত এই কমিটিয়ে যিকেইজনক নিৰ্বাচিত কৰিছে সেইসকলে ইয়াতে এটা ট্ৰেইনিং হ'ব দুদিনৰ কাৰণে সেই ট্ৰেইনিঙৰ বাবে আজি
আমি ৰাতিপুৱা আহি বোম্বে পাইছিলোঁ ট্ৰেইনিং 7 তাৰিখ আৰু 8 তাৰিখ দুদিন এই ট্ৰেইনিং হ'ব আৰু বোম্বেলৈ আহি বিশেষভাৱে আমাক আৰম্ভণিৰপৰা আমি অতি আনন্দিত যে কামাল আহমেদে আমাৰ লগত সম্পূৰ্ণভাৱে সহযোগ কৰি তাৰ লগত তেখেতৰ হেৰিতেই উদ্যোগতেই অহাৰ পিছত আমি মাজাৰ শ্বৰীফলৈ গ'লোঁ মানে হাজি আলী গাঁৱলৈকে গ'লোঁ তাৰে মেনেজমেণ্ট কমিটিৰো বিষয়ববীয়াসকলক পালোঁ তেখেতসকলেও আমাক যথেষ্ট পৰিমাণে আদৰণি জ্বলালে আৰু তাৰপিছত আমি তাতে জিয়াৰত তাৰপিছত আমাৰ মগৰিবৰ নামাজ তাতে আদায় কৰিলে আমাৰ সদস্যসকলে তাৰপিছত আমি আহি বিভিন্ন ঠাই পৰিভ্ৰমণ কৰিলোঁ ঘূৰিলোঁ আৰু তাৰপিছত আমাৰ যিসকল খাদিমৰ হোজা আহিছে গোটেই ভাৰতবৰ্ষৰ পৰা আহিছে সেইসকলৰ ওচৰলৈ গৈ তেখেতসকলক সকলোকে বাট কটা কাৰ কি অসুবিধা আছে কিবা সমস্যা হৈছে নেকি এই বিষয়ে আলোচনা কৰিলোঁ আৰু আলোচনা কৰাৰ অন্তত আমি সকলোৰে পৰা দিহা পৰামৰ্শ লৈ অহাকালি যিহেতু আমাৰ এইটো উদ্বোধন হ'ব এই উদ্বোধনী অনুষ্ঠানত কেন্দ্ৰীয় মন্ত্ৰী হয়তো ইয়াত থাকিব আৰু বিভিন্ন ৰাজ্যৰ মন্ত্ৰী বা বিধায়কসকলো থাকিব এইখন সভাতেই অংশগ্ৰহণ আমি মই কৰিম আৰম্ভণি এইটো তাৰপিছত তেওঁলোকে ট্ৰেইনিং ষ্টাৰ্ট কৰিব ট্ৰেইনিং সমাপ্ত হোৱাৰ পিছত তেওঁলোকে গুৱাহাটীলৈ 9 তাৰিখে গুৱাহাটী পাবগৈ আৰু 10 তাৰিখৰ পৰা এই যিসকলক ট্ৰেইনিং ললে কাৰণ মোক আনিছে এই গোটেই বিষয়টো জনাৰ পিছত আমি অসমৰ বিভিন্ন জিলাই জিলাই ইয়াৰ বিষয়ে আমি সভা পাতি মানে এই গোটেই ব্যৱস্থা আমাৰ যিসকল হজযাত্ৰী মদিনা মানে মক্কা শ্বৰীফলৈ যাব মদিনালৈকে যাব তেখেতসকলক আমি কেনেধৰণৰ ব্যৱস্থাৰ মাজেৰে যাব লাগিব তাত কেনেধৰণে ব্যৱস্থা কৰা হৈছে এই কথাসকল তেখেতসকলে বুজাই ক'ব আৰু সেইমতে গোটেই অসমৰ প্ৰতিখন জিলাত মেঘালয়ত বা মিজোৰামত যিসকলত আছে আমাৰ জিলা এই ৰাজ্যসমূহতো আমাৰ এই ট্ৰেইনিংটো তাতে আমি দিয়া হ'ব তাৰপৰা ভেকচিনটো দিয়াৰ পিছত আমাৰ তাৰিখটো এতিয়ালৈকে নিৰ্ধাৰিত কৰি দিয়া নাই কোন তাৰিখৰ পৰা আমাৰ যাত্ৰা আৰম্ভ হ'ব আমাৰ গুৱাহাটীৰ পৰা যাব আৰু আমাৰ এটা কিছুসংখ্যকে আমাৰ এমাৰ্গেশ্যন যিহেতু কলিকতাটো ব্যৱস্থা আছে আৰু কিছুসংখ্যক কলিকতাৰ পৰাও যাব আৰু ইয়াৰ পিছতেই আমি যিখিনি বিদায় দিয়ালৈকে আমাৰ চৰকাৰীভাৱে যিখিনি মানে আমাৰ দায়িত্ব আছে সেই দায়িত্বখিনি পালন কৰাৰ পিছত আমি ইয়াত বিদায় সভা এখন পাতি শেষ আমাৰ যিটো মানে মোনাজাত আমি হাজি মুশ্বাফিৰ কাৰণে গুৱাহাটীত অনুষ্ঠিত কৰিম য'ত অসমৰ মাননীয় মুখ্যমন্ত্ৰীৰ সৈতে বিভাগীয় মন্ত্ৰী বা অন্যান্য সংসদ বিধায়কসকলো উপস্থিত থাকিব আমি তেওঁলোকৰ পৰা বিদায় দিম মানে আমি আশা কৰিব পাৰোঁ যে আমাৰ অসমৰ যিবিলাক হজযাত্ৰী আছে আপোনাৰ পৰা ফালৰ পৰা বহুত সা সুবিধা পাব আমাৰ চৰকাৰীভাৱে যিখিনি আপোনাৰ তেখেতসকলক আমাৰ অসম চৰকাৰৰ তৰফৰ পৰা যিখিনি সামান্যতম উপহাৰ হলেও আৰু মই 2017 চনত আৰম্ভ কৰিছিলোঁ যে আমাৰ অসমৰ যিখন গামোচা সেই গামোচাখন মই আৰম্ভ কৰিছিলোঁ এইটো অৰ্থ এটা আছিল যে এই গামোচাৰে লক্ষ লক্ষ যেতিয়া হজযাত্ৰী তাত গোট খাব তেখেতৰ মাজত কোনখন অসমৰ পৰা আহিছে এটা চিনাকি যাতে হ'ব পাৰে সেই গামোচাখন সেইবাবে তাত দিয়া হৈছিল আৰু তাৰ লগে লগে বিল্ডিং যথেষ্ট বিল্ডিং আছে কোনটো বিল্ডিঙত অসমৰ হজযাত্ৰীসকলে থাকিবলৈ সুবিধা পাইছে সেই বিল্ডিঙৰ আগে আগে আমি এখন এখন গামোচা উৰুৱাই ৰাখিম যাতে সেই বিল্ডিংটো চিনাক্তকৰণৰ কাৰণেও তেওঁলোকৰ সুবিধা হ'ব তাতকৈ ডাঙৰ কথা আমাৰ এটাই মূল মানে চিন্তা চৰ্চা আছিল যে অসমৰ যিটো স্বাভিমান অসমীয়া গামোচা এই গামোচা যাতে আমি বিশ্বৰ বুকুত জিলিকাই উঠাব পাৰোঁ যে আমাৰ যি মানে স্বাভিমান সেইটো জিলিকাই তাৰ এটা প্ৰধান উদ্দেশ্য আছিল আৰু সেইমতে আমি 17 চনৰ পৰা সফল হৈছিলোঁ আৰু 2 বছৰ হোৱা নাই হ'ল আৰু এইবাৰো আমাৰ সেইটো ইতিমধ্যে সিদ্ধান্ত লৈ আমাৰ পিনৰ পৰা দিয়া হ'ব গামোচাই হওক ছাতিয়ে হওক বেগেই হওক পাৱাৰ পইণ্ট এটা আজি সিদ্ধান্ত পাৱাৰ পইণ্ট এটা চবকে দিয়া হ'ব মানে মোবাইল টোবাইল চাৰ্জিঙৰ কাৰণে সেই ধৰণৰ আমি গিফ্ট কিছুমান দিম আৰু তাৰ উপৰি জাইনামাজ তছবিটো থাকেই সেইখন দিয়া হ'ব যিখন দি সেইখন সেইখিনি আমি যিখন শেষ বিদায় সভা হ'ব 17 চনৰ পৰা সফল হৈছিলোঁ আৰু 2 বছৰ হোৱা নাই হ'ল আৰু এইবাৰো আমাৰ সেইটো ইতিমধ্যে সিদ্ধান্ত লৈ আমাৰ পিনৰ পৰা দিয়া হ'ব গামোচাই হওক ছাতিয়ে হওক বেগেই হওক পাৱাৰ পইণ্ট এটা আজি সিদ্ধান্ত পাৱাৰ পইণ্ট এটা চবকে দিয়া হ'ব মানে মোবাইল টোবাইল চাৰ্জিঙৰ কাৰণে সেই ধৰণৰ আমি গিফ্ট কিছুমান দিম আৰু তাৰ উপৰি জাইনামাজ তছবিটো থাকেই সেইখন দিয়া হ'ব যিখন দি সেইখন সেইখিনি আমি যিখন শেষ বিদায় সভা হ'ব তাতে আমি চিম্বলিকভাৱে 10 জনক মুখ্যমন্ত্ৰীৰ জৰিয়তে দিয়া হ'ব
আর বাকি সকল আমার তারা কার্যালয় থাকি কার্যালয় পর গ্রহণ করব পাইব আর সকল হজযাত্রী গুহাটিলে আহিব লাগিব হাজি মুসাফিরখানা যত আমার ক্যাম্প হব ভিসা পাসপোর্ট আমি তাতে দিম রিয়েল টু এক্সচেঞ্জ তাতে করব পারিব সকল ব্যবস্থা ইয়ারপা বোম্বে পাওয়া যাব ইয়ারপর তেখেতসকলে ভিসা পাসপোর্ট দিন তাতে বিতরণ করব এইখানে ব্যবস্থা আমি করে দিম এনে ধরনের আমার কামবিল আগবাড়ি গিয়ে আছে আর আমি আশা করছো আল্লাহ নিহত হজত যাম বলে এই নিয়ত যাতে সফল হয় আমি সকল তেখেতসকলে দোয়া করছো আর তেখেতসকলে অসমত যাতে শান্তি সম্প্রীতি ঐক্য সংহতি ইয়াত সাম্প্রদায়িকতার যে বীজ রোপণ করা শক্তি সমূহ যাতে আল্লাহ তালাই নিয়ন্ত্রণে আনে তার পবিত্র মক্কা শরীফ মদিনাত গিয়ে সকলে দোয়া করি। থ্যাংক ইউ স্যার। নিউজ এক্স রিপোর্ট, হঠাৎ বার্তা।